প্ৰথমে মই আমাৰ সাংবাদিক বন্ধুসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ উপস্থিত যিসকল আছে। আজি আপোনালোকক আমি মাতি আনিছোঁ আমাৰ হোজাই জিলা ঐক্য সেনা অসম হোজাই জিলা সমিতিৰ ফালৰ পৰা। আমাৰ আজি এক প্ৰেছ মিট আমি দিব বিচাৰিছোঁ। আমি আজি আমাৰ দৃষ্টিগোচৰ হৈছে সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ সাধাৰণ সম্পাদক লগতে আৰু কোনোবা কোনোবা বহি আছিল, মই ইমানখিনি নাম নাজানো, যে অসমৰ 1.5 কোটি মুছলমান একত্ৰিত হৈছে বা হ'ব, সেইটো লৈ এটা প্ৰেছ মিট দিছে। আৰু অসমৰ 1.5 কোটি মুছলমানক লগত লৈ অসমত দ্বিতীয় আন্দোলনৰ অসম আন্দোলনৰ ঘোষণা কৰিছে। ইতিমধ্যে আমি এটা মিডিয়াত দেখিছোঁ আমাৰ দৃষ্টিগোচৰ হৈছে। মই প্ৰথম কুৱেশ্যনটো হ'ল অসমৰ সংখ্যালঘু ছাত্ৰ ইউনিয়ন আমচুৰ সভাপতি সম্পাদকলৈ যে অসমত 1.5 কোটি মুছলমান আপোনালোকৰ 1.5 কোটি মুছলমানে আপোনালোকক কিবা ঠিকা দিছে নেকি, যে দুদিনমান পিছে পিছে মুছলমান সম্প্ৰদায়ক লৈ পেলাই আপোনালোকে যি ৰাজনীতি কৰি আছে, আপোনালোকে 1.5 কোটি মুছলমানৰ কথা কৈ আছে, 1.5 কোটি মুছলমান আপোনালোকে আমচুৰ পতাকাৰ তলত আন্দোলনত নামিব, অসমত বুদ্ধিজীৱীৰ পৰা আৰম্ভ কৰি বহুতো ৰাজনৈতিক নেতাও আছে, আজিলৈকে তেনেকুৱা কোনো ধৰণৰ মন্তব্য কৰা নাই। অকল মাত্ৰ মই দেখিছোঁ বা আমাৰ দৃষ্টিগোচৰ হৈছে অসমৰ ভিতৰত এটাই সংগঠন সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নে। প্ৰায় আমি দেখিবলৈ পাওঁ অসমত সাম্প্ৰদায়িক মন্তব্য দি অসমৰ সমাজ জীৱন বিনষ্ট কৰিব বিচাৰিছে, অসমৰ মুছলমানক লৈ পেলাই অসমৰ মুছলমান আমচুৰ বোলে। অসমৰ মুছলমানেতো কেতিয়াও আমচুক টিকা দিয়া নাই, অসমৰ মুছলমানে কেতিয়াও আমচুক টিকা দিয়া নাই যে 1.5 কোটি মুছলমান অসমৰ আমচুৰ লগত আছে। আজিলৈকে আমি বেলেগ কোনো সম্প্ৰদায়ৰ মানুহ দেখা নাই এনেকুৱা ক'বলৈ, কিন্তু আমি দেখিবলৈ পাইছোঁ আমাৰ দৃষ্টিগোচৰ হৈছে যে 1.5 কোটি মুছলমান আমচুৰ পতাকাৰ তলত গৈ আন্দোলন কৰিব। মই এজন আছোঁ, মই আমচুৰ লগত নহয়, মোৰ নিচিনা হাজাৰ হাজাৰ লাখ লাখ মুছলমান সম্প্ৰদায়ৰ লোক আছে আমচুৰ পতাকাৰ তলত নহয়। কি হিচাপত, কিহৰ সাহস, কিহৰ বৰ ভিত্তিত মুছলমানক লৈ পেলাই ৰাজনীতি কৰিব বিচাৰে দুদিনমান পিছে পিছে? আৰু এনেধৰণৰ মন্তব্যত আমচুৰ এনেধৰণৰ মন্তব্যত আমি দেখিবলৈ পাইছোঁ যে হিন্দু মুছলমানৰ মাজত সাম্প্ৰদায়িক বিষবাস্প বিয়পাবলৈ চেষ্টা কৰি আছে, অসমত হিন্দু মুছলমানৰ মাজত সাম্প্ৰদায়িক সংঘৰ্ষ লগাবলৈ চেষ্টা কৰি আছে। গতিকে আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নৰ কৰ্মকৰ্তালৈ সকীয়াই দিব বিচাৰিছোঁ যে আপোনালোকে অনাগত দিনত যে অসমৰ 1.5 কোটি মুছলমানলৈ কোনো ধৰণৰ ৰাজনীতি নকৰিব। যদি আপোনালোকৰ কিবা আছে আপোনালোকে আমচুৰ পতাকাৰ তলত কৰিব, তাত আমাৰ ক'বলগীয়া একো নাই, কিন্তু আপোনালোকে সাম্প্ৰদায়িক মন্তব্যৰ পৰা আপোনালোকে আঁতৰি থাকিব, নহ'লে অন্যতে আপোনালোকে অসমৰ জনসাধাৰণে আপোনালোকক ক্ষমা কৰি নিদিয়ে। আজি কেইদিনমান আগত দবকা জুনবেলিৰ ওচৰত আমচুৰ সভাপতি মহোদয়ে এটা মন্তব্য কৰিছিলে যে হোজাই ৰাজপথত মুছলমানে ঘৰ বনাব, হোজাই ৰাজপথত বোলে ঘৰ বনাব। হোজাই ৰাজপথ ৰেজাউল কৰিমৰ পৈতৃক সম্পত্তি নেকি? মই ক'ব বিচাৰিছোঁ যে হোজাই ৰাজপথ ৰেজাউল কৰিমৰ দেউতাক পৈতৃক সম্পত্তি নেকি তেওঁ ৰাজপথত ঘৰ বনাব বুলি? তেওঁ ক'ৰ পৰা আহি ইয়াত কি ক'ব বিচাৰিছে? হোজাই যিটো সমাজ জীৱন বিনষ্ট কৰিব বিচাৰিছে, গতিকে তেখেতক আমি সকীয়াই দিছোঁ যে এনেধৰণৰ মন্তব্যৰ পৰা আপুনি আঁতৰি থাকিব। যদি কিবা আছে আপোনালোকৰ অসমত কিবা আন্দোলন কিবা কৰিব বিচাৰিছে, আপোনালোকে গণতান্ত্ৰিক পদ্ধতিত কৰিব, তাত আমাৰ ক'বলগীয়া একো নাই, কিন্তু অসমৰ সমাজ জীৱন বিনষ্ট কৰিবলৈ আমি কেতিয়াও নিদিওঁ, অসমত হিন্দু মুছলমানৰ সাম্প্ৰদায়িক সংঘৰ্ষ লগাবলৈ আমি কেতিয়াও নিদিওঁ। এইটো আমাৰ সকীয়নি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়নলৈ। দ্বিতীয় কথা হ'ল, দুদিনমান পিছে পিছে এই যিটো গৰখুৰী উচ্চদৰ
পৰা আৰম্ভ কৰি লামডিং উচ্ছেদলৈকে যি ধৰণৰ মন্তব্য আগবঢ়াব বিচাৰিছে এনেধৰণৰ মন্তব্যৰ পৰা আপোনালোকে বিৰত থাকিব। অসম চৰকাৰে উচ্ছেদ কৰিছে, অসম চৰকাৰ চৰকাৰী মাটি উচ্ছেদ কৰিছে, তাত আমাৰ ক'বলগীয়া একো নাই। কিন্তু সেইটো আমি লগতে দাবী কৰিম অসম চৰকাৰক, অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীলৈকে আমি আহ্বান জনাম যে আপোনালোকে আপুনি যিখিনি মানুহ উচ্ছেদ কৰিছে সেই মানুহখিনি পুনৰ সংস্থাপন দিবলৈ আমি আহ্বান কৰিছোঁ। আপোনালোকে আপুনি কোৱা মতে আপুনি কামখিনি কৰি দেখুৱাওক, তেতিয়া অসমৰ ৰাইজে আপোনাক বাহ বাহ দিব, তেতিয়া আমি আমাৰ মুছলমান সমাজে আপোনাক বাহ বাহ দিব, আপোনাক মূৰত লৈ আপোনাৰ মুছলমান সমাজে মূৰত লৈ ঘূৰিব।